Tata pants. Motor mobile. Hello guys, আজি আহিছো আমাৰ কলেজ পাৰত থকা ৰাজাহাটৰ গ্ৰেজত। বাইকখনত পানী মাৰি আছে দেখিছে আপোনালোকে। বাকী এফালে পাঁচখন ৰখাই থোৱা আছে। মেটবোৰ অঁতৰাই আছে ৰাজাধিকি বৰুৱাই ভিতৰত। পুৰা মেট চেট চব উলিয়াই ল'লে মজাকৈ ইয়াত ষ্টেণ্ডত উঠাই ল'লে। এতিয়া বলক আপোনালোকক দেখাই আছোঁ কোনটো বস্তুৰ লগত কি কয়। মেটবিলাক এনেকৈ ধৰা হয় আপোনালোকে চাই লওক। কি আহে এইটো বতাহটো টানেহে এইটো বতাহটো বাহিৰলৈ ওলাই নাহে, বতাহটো ভিতৰলৈ টানেহে। গাড়ী এখন দেখিছে, গাড়ীখন চাফ কৰিবলৈ ল'লে। ফাৰ্ষ্ট টাইম গাড়ীবিলাকৰ ওপৰটো চাফ নকৰে, তলৰটো চাফ কৰে। তলত দেখিছে তলটো কিমান ধুনীয়াকৈ ক্লিনিং কৰি আছে। তাত সোমাব পৰা জেগা আছে। ফাৰ্ষ্ট টাইম তলৰটো চাফ কৰি আছে গিলে দেখিছে। পানী মাৰি আছে, কিমান স্পীডত এইটো পানী গৈ আছে আপোনালোকে চাই থাকক। এইটো এটা ইনফৰ্মেটিভ ভিডিঅ' হয়, তাকে আহিব পাৰে আপোনালোক। টাটা পাঞ্চ আহি গ'ল। চাই বিস্কুট বাইকবিলাকৰ ওপৰতো চেম্পু টেম্পু দি কিনি ধোৱা হয়। তলত হেনো মবিলহে মাৰে বোলে, আজিহে গম পাইছোঁ কথাটো। তলত চেম্পু নিদিয়ে বোলে। অলপ তেতিয়াহ'লে দে আৰ বুলি কৈ গাড়ীখনৰ তলত সোমাই দিওঁ। দেখিছে এইটো এটা তলত হেৰি আছে, বাকী ওপৰত গাড়ী আছে। সেইটো গাড়ী ইঞ্জিনটো ইয়াত ধোৱা হয়, ওপৰৰ পৰা পানী টপৰকৈ পৰি আছে। তো হেল্ল' গাইছ, মোৰ পিছ চাইডে দেখিছে টাটা পাঞ্চ। ব'লক তেতিয়াহ'লে তললৈ সোমাই যাওঁ। দেখিছে মোৰ ওপৰত আছে টাটা পাঞ্চ। এই আকৌ বাইকখন ধুৱাই দে আকৌ পটাপট। প্ৰথমতে আহিলে ই উৎপাত কৰি আছে, আহিলে বাইক ধৰাব লাগে, দৌৰক কৈ আছে। এই দেখিছে নহয়। চেম্পু মাৰি আছে পূৰা। বাকী পানী চানী তিয়াৰ হৈ গ'ল গাড়ী। ইয়াত এতিয়া ৱাছ কৰা হ'ব ধুনীয়াকৈ। তাৰপিছত টাটা পাঞ্চ চিকমিকিয়া হৈ যাব। তো আজি ইউনিভাৰ্চিটিৰ মিচিংসকলৰ কিবা এক্সাম আছিলে, তাৰে এইবোৰ দেখিছে ষ্টুডেণ্টবিলাক সকলো। চবেই ড্ৰেছত আহিছে, মিচিঙৰ ট্ৰেডিশ্যনেল ড্ৰেছত আহিছে। ড্ৰেছ চাওক, এয়া মিচিং চবেই গ্ৰীণ কালাৰ ড্ৰেছ পিন্ধি আহিছে। তামাম স্পীড দেখিছে এইটো মটৰটো, ইয়াৰ পৰা পানী উঠোৱা হয়। এইটো কিমান স্পীডত ঘূৰিব আপোনালোকে গম পাব। এইটো মটৰ কাৰ ৱাছৰ কাৰণে ব্যৱহাৰ কৰা হয়। বাকী সকলোৰে ঘৰত ইউজ কৰা যিখিনি মটৰ সেইখিনি এক্সট্ৰা হয়। বাকী এইখিনি মবিল চবিল সকলোখিনি চাবোন তাবোন মাৰি চেম্পু টেম্পু মাৰি কিনি চব হৈ গ'ল। বাকী এতিয়া ইয়াত পানী মাৰিবলৈ আছে। তাৰপিছৰ পৰা কাৰ একদম নতুন হৈ যাব। বলক দেখাই আছোঁ আপোনালোকে, চাই থাকক ভিডিঅ'টো। মোৰ ভাগৰ বসন্তীখনো একবাৰ ধুৱাই নিও নি বাৰু। হাই প্যাৰী বসন্তী হৈ গ'ল। গাড়ী ধুই মেলি আজৰি, গাড়ী উলিয়াব এতিয়া, লৈ যাব তেওঁ। সুন্দৰকৈ ক্লিনিং কৰি চাফা কৰি দিয়া আছে। এইকেইডাল পেলাই দিবি।